কেনেকৈ ৰেজিন আৰ্ট কৰে তাৰ ওপৰত এটা ভিডিঅ' বনাম। ৰেজিন আৰ্ট কৰি এটা ধুনীয়া লকেট প্ৰস্তুত কৰিম আৰু সেই লকেটটো প্ৰস্তুত কৰিবৰ কাৰণে এইখিনি হৈছে ৰেজিন, এইটো হৈছে ৰেজিন, এইটো হৈছে হাৰ্ডিনা। এই ৰেজিনৰ লগত হাৰ্ডিনা মিক্স কৰিব লাগিব আৰু কৰি ইয়াত কিছুমান জিলিকি থাকিবৰ কাৰণে এইখিনি আছে বস্তু আৰু এইকেইটা হৈছে লকেটৰ এইখিনি হৈছে টোপ, লকেট লগোৱা এই টোপখিনি আমি বনাই আছোঁ। আমি এইকেইটা হৈছে গ্লাছ, এইকেইটাত এইডাল আমি ধুনীয়াকৈ আমি ইয়াত ৰেজিন বুলি ল'ম। এইটো হৈছে ৰেজিন, কিন্তু ৰেজিন মিক্স কৰাৰ আগত আমি প্ৰটেকশ্যনৰ কাৰণে হাতত আমি গ্ল'ভছ পিন্ধি ল'ব লাগে। এখন গ্ল'ভছ প্ৰটেকশ্যনৰ কাৰণে আমি হাতত পিন্ধি লওঁ, গ্ল'ভছ পিন্ধি লওঁ। যিহেতু এইখিনি কেমিকেল হয়, এই কেমিকেলখিনি হাতেৰে ডাইৰেক্ট স্কিনত লাগিলে অলপ প্ৰব্লেম হ'ব, গতিকে আমি গ্ল'ভছ পিন্ধি লৈছোঁ। আমি ফুটা দিয়ে লৈ আমি অকণমান লৈছোঁ, এইটো গ্লাছত চাওক, এইটো আমি ইয়াত ৰেজিন এইটো ৰেজিন হয়। তাৰপিছত ৰেজিনৰ লগত আমি ল'ব লাগিব এইটো হাৰ্ডিনা, এইটো হাৰ্ডিনা আৰু ৰেজিন দিয়া অকণমান মিক্স কৰি লওঁ। হৈ যাব, আমি এইটো মাৰি থলোঁ, এইটো ৰেজিন মাৰি থলোঁ, এইটো আমি মাৰি থলোঁ, এইকেইটা আমি মাৰি থলোঁ ভালকৈ। আমি এতিয়া এইটো আমি মিক্স কৰিছোঁ, এইটো আমি মাৰি গুলি মিক্স কৰিলোঁ ৰেজিন আৰু হাৰ্ডিনা। সেইটো চাওক, এইটো আমি ৰেজিন আৰু হাৰ্ডিনা মিক্স কৰিছোঁ। ইয়াত পিটো বনাম। এইটো ধাৰটো কাটিছোঁ। এয়া চব বনাইছিলে, কি কৰিবা? এয়া কি বাৰু কচোন? এয়া আপোনালোকক যদি কাৰোবাক লাগে অৰ্ডাৰ কৰিব পাৰে, সুন্দৰ লক আপোনালোকে নিজেও বনাব পাৰে আৰু মই আপোনালোকক বনাই দিম। মজা মজা, মোৰ ভাগৰ ভাল ভাল ইয়াত বনাওঁ, দেখিছ নে ক'ত বনাওঁ?
ইয়াত বনাও ক'ত বনা এইখিনি বনাইছে দেখিছ ইয়াত কিবা কিবি এইবোৰ কি আছে বাৰু কচোন তই পচন্দ এইটো কি বাৰু এ তাৰপৰা এইটো চি ডি ই এফ এইটো জি এইচ আই অ এইটো জি জে জে কে এল এ এন অ পি কিউ এইফালে আৰ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই ৱাই জেড জেড এ বি চি ডি এইকেইটা এ বি চি ডি ই এফ হা নাই হয় নহয় এ বি চি এ বি চি ডি ভাত খালি কি দি